অতীতে সেইটো আদৰি যে লৈছো। আজি যিমানেই হেৰি নহওক চোৱা, যিমানেই মানে হেৰি দুখ নকৰো, কিন্তু থানা টকা খাব এটকাও নোৱাৰে, নোৱাৰেতো আকৌ সেইটো এটকাও নোৱাৰে। আমি মানে টকা দিয়াটো যিমান দুখ নহয়, লোৱাটো গাটো সিমানেই দুখ। নহয় এতিয়া এটা কাম কৰিলে কেনেকুৱা হয়, তোমালোকে পইচাটো দিবলৈ আহোঁতে আমি হাতে লোতে ধৰি দিম, সিহঁতৰ অৱস্থা বেয়া কৰি দিম। সেইটোৱেতো এতিয়া আৰু 10,000 টকা দিবলৈ আছে, অলৰেডি 30,000 পইচা দিয়া হলে কি কৰা যায়। সেই 10,000 দিবলৈ আহোঁতে আমি ধৰি দিয়া যাওক নেকি, মই এজন আহক আহিলে মানে মই অকমান ভালকে পাতিম দেই, পাতি পেলাই তোমাৰ নাম্বাৰটো মই এতিয়া চেভ কৰিম বাৰু। চাওক আমাৰ শুনক, মোৰ নাম কৈ পিনি পুলিচে পইচা লৈছে, মইনো বাৰু পইচা খাম নেকি, মই পুলিচৰ লগত দালালিহিটো নকৰো, মই কেলে কৰিম, কেলে কৰিম, মোৰ নিজৰ চিনাকি মানুহ এটাৰ পৰা মই পইচা খাম নেকি, মইতো ইমান দুখীয়া ঘৰ, মই ভিক্ষাৰীটো হৈ যোৱা নাই মই। নহয় নহয় তেওঁলোকে মানে পইচাটো দিয়াৰ পিছতো কৈছে, এতিয়া সিও গম পালে নহয় কথাটো, গম পাওঁ নাই এনেকে বুলি কৈ দিলে। তেতিয়া মানে আমাৰ এজনে মনত ভাবিলে জান সেইজনকো কিবা দিব নেকি ছাৰহঁতে, এনেকে ভাবি পেলাই মানে মোক কথাটো কলেহি, আৰু তোমাক মই ঘৰুৱা হিচাপেহে মই কথাটো কৈছো, এনেকে কৈছেহি বুলি। মইতো মই বাৰু কেলে পুলিচৰ লগত মই পইচা খাম, সেইটো অচি অচি লৈছে ডাইৰেক্ট ন, সেইটো অচিয়ে লৈছে। আৰু মানে তাত হাবলদাৰ এটা আছিলে, তাৰ উৎপাততহে ইমানখিনি পইচা দিব লগা হল, গম পাইছে নাই। এই কিবা হাবলদাৰ এটা বহি আছিলে, সি মানে বেছিকে উৎপাত কৰি দিলে, আৰু সেইটো কোনো ৰোলত নপৰে ন, এতিয়া সাধাৰণ হেৰি এটাৰ লগতে। যেনে তেনে যেনে তেনে শুনক শুনক, আপোনালোকে যেনে তেনে চলি থকা মানুহ এঘৰক যদি 50,000